মাছ খালে চকুৰ পাৱাৰ বাঢ়ে তো হয় নেকি বাৰু মেম নামটো হৈছে এছামিজ কিংফিছ কিন্তু অসমতে পোৱা নাযায় আজিকালি দৰিকণা মাছ জানো খাবলৈ পোৱা আমি বাচ্চা জন্ম হ'লে মাছ দিব যাওঁ জোৰণততো ডাঙৰ মাছ এটা নিবই লাগিব উইদাউট ফিছ উই কেনট ইমেজিন আৱাৰ লাইফ একচুৱেলি Namaskar, মই RJ Pallavi from Super Hits 93.5 Red FM and I welcome you all to another episode of the Eco Hour. Aji the Eco Hour show মোৰ হৈতে আছে Dr. Pinky Borua. Ma'am হয় Assistant Professor Department of Zoology from Guwahati College. Ma'am আপোনাক স্বাগতম জনাইছো Red FM লৈ. Thank you Pallavi for inviting me. Thank you so much ma'am. এখিনতে মই কৈ দিও যে মেমে বহুতখিনি কামো কৰিছে আৰু মেম স্পেশালাইজড হয় ফিশ সেক্টৰত মাছৰ সেক্টৰ মেম আপুনি ক'ব নেকি বাৰু কি কৰিছে আপুনি বহুত কৰিছে তথাপিও তাৰ মাজত যদি অলপখিনি কৈ দিয়ে ফিশাৰী আসলতে আমি কলেজতো শিকাওঁৱে ফিশ ৰিলেটেড আমাৰ একুৱাকালচাৰ আমাৰ সাবজেক্ট আছে আমি ষ্টুডেণ্টক পঢ়াওঁ আৰু মই নিজেও আসলতে অলপমান কাম কৰিছোঁ যেনেকৈ বিলৰ ফিচাৰিজৰ ওপৰত অৰ্নামেণ্টেল ফিচাৰ্ছৰ ওপৰত কাম কৰিছোঁ মই হিডহাকু বিলৰ ওপৰত কাম কৰিছোঁ আৰু মই খামৰাংগা বিলৰ ওপৰত কাম কৰিছোঁ অকণমান মই ইণ্টাৰেষ্টেড অন দ্য উইমেন্স ৱৰ্কিং ইন ফিচাৰী ছেক্টৰ্ছ চ' তেনেকৈ অকণমান কাম কৰি আছোঁ আৰু Ma'am, actually I think this is the perfect time to ask you. আমি সকলোৱে এটা কথা আমি জানো বা শুনি আহিছো যে মাছ খালে চকুৰ পাৱাৰ বাঢ়ে তো হয় নেকি বাৰু মেম হয় আসলে তোমাকে দেখিবা সৰু মাছবোৰ দেখিছানে কেনেকুৱা ৰঙা ৰঙৰ অৰেঞ্জ কালাৰ এটা হৈ থাকে বা ভাজিলে আমি দেখা পাওঁ অৰেঞ্জ কালাৰ সো ফিশেছ have lots of carotenoids are the precursors of vitamin A বিভিন্ন জিয়াজেন্টিন লুটিন আষ্টাজেন্থিন এইবোৰ হৈছে কেৰটিনয়েডছ যোনবোৰ আসলে তাৰ পৰা আসলে ভিটামিন এ হ'ব পাৰে এণ্ড ভিটামিন এ আমি সকলোৱে জানো ইট ইজ সো মাচ নিডেড ফৰ আৱাৰ আইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ আৱাৰ আইজ সো য়েছ ইট ইজ ইম্পৰ্টেণ্ট ওকে সো সৰুতে মাছ খালে চকু ভাল হ'ব নে ডাঙৰ হোৱাৰ পিছতো খালে যদি মানে চশমা পিন্ধা আমি যিবিলাক মানুহ আছো আকৌ ৰিভাইভ হ'ব পাৰে নেকি বাৰু ৰিভাইভটো বহুত ডাঙৰ কথা বাৰু এইটো অকল মাছ খালেই নহ'ব আমি ঔষধৰ ওপৰতো হেৰি কৰিবই লাগিব ডিপেণ্ড হ'বই লাগিব বাট অফ কোৰ্ছ অকণমান এৰেষ্ট কৰিব টু ফাৰ্ডাৰ নহ'বলৈ চ' খোৱাটো সঁচাকৈ দৰকাৰী আচলতে ঠিক আছে মেম চিয়'ৰ চ' মেম আজি আমাৰ যিটো শ্ব' হয় দ্য ইকো আৰ উই আৰ টকিং এবাউট নেচাৰ এনভাইৰনমেণ্ট এস্পেচিয়েলি আমাৰ গুৱাহাটী বা অসমৰ আৰু এই মাছৰ যিটো আমি টপিকটো আজি লৈছোঁ আমি মানে ৰাস্তাত ওলাই গৈ বহুত মানুহক সুধিছিলোঁ যে তেওঁলোকে কেইবিধ মাছৰ নাম ক'ব পাৰিব ৩-৪ বিধ মেক্সিমাম 5 বিধমান আমি পাইছোঁ যিটো আমি সকলোৱে জানো মেম এই 5 বিধ মাছে আমাৰ ইয়াত পোৱা যায় নেকি বা এয়াই মাছ আছে নেকি অকল আমাৰ অসমখন আমি জানো নদী খাল বিল কিমান আছে এণ্ড ফিছেছ হেভ বিন আ ইণ্টিগ্ৰেল পাৰ্ট অফ আৱাৰ লাইফছ আমি 90% মানুহ মোৰ দেন ডেট ইন আছাম উই ইট ফিছ হয় কিন্তু আজিকালি কি হৈছে আমি বহুতখিনি সময়ত ডাইভাৰ্চিটিটো লছ হ'ব ধৰিছে বিভিন্ন কাৰণত আজি আমি ঘৰত আমি কি কওঁ যে আজি কি বনালা ডাঙৰ মাছ নহ'লে সৰু মাছ ডাঙৰ মাছৰ যে নামবোৰ আছে ৰৌ ভকুৱা চিতল আৰি সৰু মাছ যে আমি পাভৈ খাইছোঁ নে মোৱাই খাইছোঁ নে ভেচেলি নে দৰিকণা সেইবোৰ খাইছোঁ আমি নামবোৰ নোকোৱা হৈ গৈছোঁ নোকোৱা হ'লে কি হয় জানানে বহুত ক্ষেত্ৰত যেতিয়া ডাইভাৰ্চিটিবোৰ নাইকিয়া হৈ যায় তেতিয়া কি হয় জৈৱ বৈশিষ্ট্য নাইকিয়া হৈ যায় আমাৰ নিজৰ ভোকেবুলাৰীটো নাইকিয়া হৈ যায় চিমিলাৰলি যেতিয়া আমি নাজানিম যে ইমান ধৰণৰ যে পুঠি মাছ জানানে পুঠি মাছবোৰ পুঠি খুট পুঠি লাও পুঠি চকৰি পুঠি ইমান ধৰণৰ পুঠি মাছ আছে আৰু যেতিয়া আমি যদি নাজানো যে আমুক পুঠিটো নাইকিয়া হৈ গ'ল দেন উই উইল ইভেন ডোন্ট আণ্ডাৰষ্টেণ্ড যে সঁচাকৈ এইটো এক্সটিংক্টে হৈ গ'ল নে কি হৈ গ'ল আমাৰ নেচাৰৰ পৰা চ' ইট ইজ ভেৰি ইম্পৰ্টেণ্ট যে আমাৰ ইয়াতে মাছ বহুত আছে বাট উই নিড টু প্ৰিজাৰ্ভ দেম এণ্ড উই নিড টু কনজাৰ্ভ দেম টু মেম আপুনি যিহেতু ৰিচাৰ্চ কৰিছে এণ্ড টকিং এবাউট এক্সটিংকশ্যন মানে এনেকুৱা মাছ আছেনে যি এতিয়া নাই পোৱা নাযায় আমাৰ অসমত আছে ডাঙৰ কথা আমাৰ এটা মাছ কয় এছামিজ কিংফিছ নামটো হৈছে এছামিজ কিংফিছ কিন্তু অসমতে পোৱা নাযায় মই ফাৰ্ষ্ট টাইম শুনিছোঁ এইটো নাম সেইটো আমাৰ অৰুণাচলৰ ওপৰৰ ফালে পোৱা গৈছে এতিয়া আছে বাট অসমতে যেতিয়া এছামিজ কিংফিছ যদি কৈছোঁ আমি তাৰমানে নিশ্চয় অসমত পাইছিল আগতে এতিয়া নাইকিয়া হৈ গৈছে ওকে তেনেকুৱা বিভিন্ন আছে আজিকালি দৰিকণা মাছ জানো খাবলৈ পোৱা দেখাই নাপাওঁ আমি সৰু থাকোঁতে জানিছিলোঁ কিন্তু মোৰ ল'ৰাহঁতে আজিকালিতো দৰিকণা মাছ চিনি নাপায় আজিকালি ভেচেলি মাছ চিনি নাপায় আজিকালি আমাৰ খলিহনা মাছ পাবলৈ দিগদাৰী হৈ গৈছে হয়নে নহয় চ' মেনি থিংছ চ' আমাৰ যদি ইণ্ডিজিনিয়াছ মাছ যদি এক্সটিংক্ট হৈ গৈছে তো সেই ঠাইটো কিহে পূৰণ কৰিছে মানে বাহিৰৰ মাছ আহিছে নে কি আমাৰ ইয়াতে কি হয় বহুত সময়ত কি হৈছে বাহিৰা কাণ্ট্ৰিজৰ মাছবোৰ ইণ্ট্ৰডিউচ কৰা গৈছে তাক আমি এক্সট
এক্সটিক ফিশেছ বুলি কওঁ বিভিন্ন কাৰণে একুৱাকালচাৰত আমাৰ ব্লু ৰেভলিউচনৰ সময়ত আমাৰ যেনেকৈ জানানে আমি যে খাওঁ কি কয় কমন কাৰ্প silver carp grass carp যোনটো আমাৰ easily available these are actually exotic carp যোনটো আমাৰ ইয়াত ইন্ট্ৰোডিউস কৰা গৈছে to but they do not compete with our indigenous carps like আমাৰ ৰৌ ভকুৱা মিৰিকা but এনেকুৱা কিছুমান মাছ আছে যোনবোৰ exotic হয় but they are very invasive মানে হৈছে কি সিহঁতে they are very voracious they compete with our indigenous fishes for space for they eat those up যেনেকৈ তোমালোকে জানা এটাটো খুবেই পপুলাৰ আমি চাগে আজিকালিতো বজাৰত খুব পোৱা যায় ৰূপচন্দা তাক আমি যোনটো পাকু বুলি কওঁ আজিতো কেইবছৰ মানৰ আগততো এইটো পাকু মাছ নাছিলে কিন্তু এইটো হৈছে এটা এক্সটিক আৰু এটা ইনভেচিভ স্পিচিছ হয় and an ecologist and naturalist and conservationistor কাৰণে আসলে খুব দুখৰ খবৰ যে এই মাছটো now this fish is now available in our natural water bodies আৰু যদি এনেকুৱা হৈ গৈছে it will লাহে লাহে আমাৰ indigenous সৰু মাছবোৰক নাইকিয়া কৰি দিব মানে হি খাই দিয়ে মানে বেলেগ মাছ পেলাব এইটো লাহে লাহে আসলতে বাংলাদেশৰ পৰা ইন্ট্ৰোডিউস হৈছিলে থ্ৰু ৱেষ্ট বেংগল এটা অসমতো quite easily available হৈ গৈছে so বিভিন্ন কাৰণ থাকে so exotic সকলো exotic species invasive হ'ব নহিটো নহয় কিন্তু invasive species বোৰ কিন্তু খসাকে কিন্তু আসলতে আমাৰ indigenous fishesৰ কাৰণে আসলতে problematic হয় মেম কিন্তু এখন মুভিৰ নাম মনত পৰিছে পিৰানহা বহুতে চাইছে খুব ডেঞ্জাৰাস মুভি দেখো খসাকে মাছ আছে নেকি পিৰানহা মাছ আছে এটা সাউথ আমেৰিকাত পিৰানা মাছ আছে আমাজনত পিৰানা মাছ আছে খসাকে মাছে খাই পেলাই যাৰ দাঁতবোৰ খুবেই চুকা থাকে and they eat up whatever they get আমাৰ ইয়াত তেনেকুৱা নাই তাৰমানে আমাৰ ইয়াত নাই কিন্তু of course আমাৰ ৰূপচন্দা মাছৰ দাঁতকেইটা পিৰানাৰ নিচিনাই বাৰু পিৰানাৰ বংশধৰ হ'ব পাৰে who knows cousins দূৰকাৰ ৰিশ্তেদাৰ okay ma'am so talking about এটা preservation the মাছটো বহুতখিনি এক্সটিংক্ট হৈ গৈছে এটা যিখিনি মাছ আছে ইন্ডিজিনাস মাছখিনি আমি কেনেকৈ প্ৰিজাৰ্ভ কৰিব পাৰো নাম্বাৰ 1 কথাটো হৈছে হেবিটেটটো আমি বচাব লাগিব হেবিটেট ইজ দ্য মেইন থিং তাৰমানে কি হৈছে য'ত মাছ সংৰক্ষণ আমাৰ জানানে দুই ধৰণৰ মাছ হয় আমি মাছ ফিচাৰিজ আমি কোৰ নাম্বাৰ হৈছে এটা হৈছে ক্যাপচাৰ ফিচাৰিজ আৰু এটা কালচাৰ ক্যাপচাৰ মানে হৈছে যেতিয়া আমি নদীৰ পৰা ডাইৰেক্ট বা বিলৰ পৰা ডাইৰেক্টলি উঠাই আনো তাক আমি ক্যাপচাৰ ফিচাৰিজ বল কালচাৰ মানে হৈছে আমি যে ফিচাৰিজত নিজে পুনা দি পেলাই মাছ এতিয়া ডাঙৰ হয় তাক আমি কালচাৰ ফিচাৰিজ বুলি কওঁ কিন্তু কি হয় জানানে এই ব্ৰিডিং সিজনত এপ্ৰিল মে জুন বাৰিষা সিজন যে ব্ৰিডিং হয় তেতিয়া যেতিয়া আমি ক্যাপচাৰ ফিচাৰিজটো আমি বন্ধ কৰিব লাগিব কিয় বন্ধ কৰিব লাগিব হেতু সময় যেতিয়া ব্ৰিডিং হয় তুমি যেতিয়া উঠাই আনিবা মাছবোৰ বহুতবোৰ ফ্ৰাইজ ফিংগাৰলিংছ এইবোৰ উঠি আহিলে কি হয় নেক্সট জেনাৰেশ্যনটো হ'বলৈ নাপায় সো উই হেভ টু ডিপেণ্ড mostly on our culture fisheries বুজি পাইছনে not taking out from our bills and from our river system but rather we can go for fisheries ঠিক আছে যটো আমি নিজে কালচাৰ কৰিম তেতিয়া আমাৰ ইন্ডিজিনাস ফিশেছ বোৰৰ মানে কনজাৰভেশনটো হেল্প হ'ব আৰু লগতে যেটো কলো যে ইনভেসিভ স্পিচিছ হেবোৰ বন্ধ কৰিব লাগিব এটো খুব দৰকাৰী মেম আপুনিটো বিলৰ ওপৰতো কাম কৰিছে নহয় জানো খামৰেঙা বিল হক হিলহাকু বিল হক আপুনি মানে সো তাৰ পৰা মানে কি ৰিজাল্ট পালে আমাৰ আগত শেয়াৰ কৰিব নেকি যেতিয়া মই হিলহাকু বিলৰ ওপৰত কাম কৰি আছিলোঁ ৱে বেক বহুত বছৰ হ'ল বাৰু তেতিয়া গাৰ্বেজ ডাম্পিং চলি আছিলে তেতিয়া মই তাতে একচুৱেলি অৰ্নামেণ্টেল ফিশেছৰ ওপৰত কাম কৰি আছিলোঁ এণ্ড আই কুড ফাইণ্ড quite a lot number of ornamental fishes in that bill okay কিন্তু এতিয়া যদি তুমি হিলহাকু বিললে যোৱা এটো আর বিল হৈ থকা নাই বাৰু কবলৈ দুখ লাগে এতিয়া you don't even find those fishes you don't even find the birds or যোনটো স্পিচিছ আসলে হেবোৰ লাহে লাহে কমিব ধৰিছে আৰু তুমি আজি যদি তুমি খামৰাঙ্গা যোৱা আজি এবছৰৰ আগত খামৰাঙ্গা কি আছিল আৰু এতিয়া খামৰাঙ্গা কি আছে তাৰমানে কি হৈছে ওচৰৰ পাজৰৰ মানুহখিনিটো তাতে বিলৰ ওপৰত ডিপেন্ডেন্ট হ'বই natural system ঠিক আছে they are dependent on the bill but encroachment to কাৰণে বেছি দিগদাৰি হৈছে
কেটচমেণ্ট এৰিয়াছবোৰ যেতিয়া এনক্ৰোচমেণ্ট হৈ যায় লাহে লাহে তাতে মাটি ফিল আপ কৰিব ধৰে লাহে লাহে বিলৰ পৰিসীমাটো কমি কমি আহি থাকে যিমানে কমি আহিব সিমানে অবভিয়াছলি কি হ'ব মাছৰ তোমাৰ ডাইভাৰ্চিটি কমি আহিব মাছ পোৱাটো কমি আহিব চ' তেনেকে সেইকাৰণে মানে চাব গ'লে অকণ মনটো বেয়া লাগে আৰু এতিয়া দেখা পাই থাকিলে এইবোৰ অ'কে মেম যেনেকৈ আমাৰ ইক'চিষ্টেমত যিকোনো এটা প্ৰাণী যদি এক্সটিংক্ট হৈ যায় বা আঁতৰি যায় গোটেই বেলেঞ্চটো খেলি মেলি হৈ যায় চ' মাছ যদি এডোখৰ ঠাইৰ ইণ্ডিজিনিয়াছ মাছখিনি লোকেল মাছখিনি যেতিয়া আঁতৰি গৈ থাকে তেতিয়া এইটো নেচাৰত বা এনভাইৰনমেণ্টত কেনেকৈ কি প্ৰভাৱ পৰিব পাৰে বহুত ফিছ আৰ ইণ্টিগ্ৰেল পাৰ্ট অফ আৰ একুৱাটিক চিষ্টেম ৰাইট চ' মাছ থাকিবই লাগিব টু মেইনটেইন দ্য ইক'লজিকেল বেলেঞ্চ সদায় আমি এটা ফুড চেইনৰ কথা কওঁ যেতিয়া আমি পঢ়াওঁ যে এটাই ইটোক খাব খুৱাব টু বি ইটেন এণ্ড টু ইট এণ্ড টু বি ইটেন চ' ইট ইজ আ পাৰ্ট অফ দ্য ফুড চাইকেল চেইন অ'কে চ' মাছ ইজ আ ইণ্টিগ্ৰেল পাৰ্ট নাম্বাৰ 2 হৈছে টু মেইনটেইন দ্য ইক'লজিকেল ডাইভাৰ্চিটি টু মেইনটেইন দ্য ইকুইলিব্ৰিয়াম অফ দ্য ইক'চিষ্টেম টু মেইনটেইন দ্য জেনেটিক ডাইভাৰ্চিটি লাইকে জেনেটিক ডাইভাৰ্চিটি ৱাইল্ড স্পিচিছবোৰ যোনবোৰ আমাৰ মাছত অলৰেডি আছিলে নাইকিয়া হ'লে আমাৰ নিজৰ স্পিচিছ বেংকটো নাইকিয়া হৈ হৈ গৈ আছে নহয় জানো লগতে কি হৈছে আমাৰ কালচাৰৰ লগত আমি জানো আমাৰ জন্ম বিবাহ মৃত্যু সকলোতে মাছ লাগে It is an integral part of our culture. আমি সমূহীয়া মাছ মাৰিব যাওঁ আমাৰ মাছ ক'ত নালাগে চ' যেতিয়া মাছ নাইকিয়া হৈ যাব চ' তোমাৰ সেই যে কালচাৰ ইয়ৰ ফ'কল'ৰছ ইয়ৰ ছামথিং স্পিৰিচুৱেল থিংছ যোনবোৰ আমাৰ এছ'চিয়েট হৈ আছে ট্ৰেডিশ্যনছ এভৰিথিং উইল বি লষ্ট নাইকিয়া হৈ যাব নহয় জানো মাছক লৈ লৈ আমি কিমান গান আছে আমি বাচ্ছা জন্ম হ'লে মাছ দিব যাওঁ জোৰোণততো ডাঙৰ মাছ এটা নিবই লাগিব মস্ত স্পৰ্শ কৰিবই লাগিব মানুহৰ হেৰি হোৱা সকামত হয়নে নহয় চ' উইদাউট ফিছ উই কেনট ইমেজিন আৱাৰ লাইফ একচুৱেলি আমাৰ কালচাৰ ট্ৰেডিশ্যনছ আমাৰ বহুতবোৰ নাইকিয়া হৈ যাব আচলতে মাছৰ লগত মেম অৰ্নামেণ্টেল ফিছ কি হয় বাৰু আচ্ছা অৰ্নামেণ্টেল ফিছ হৈছে একুৱাৰিয়াম ফিছবোৰ একুৱাৰিয়ামত আমি যোনবোৰ ৰাখোঁ এতিয়া আমাৰতো অলমষ্ট প্ৰায় সকলোৰে ঘৰতে একুৱাৰিয়াম আছে আমি বহুত বেলেগ বেলেগ ধৰণৰ মাছ ৰাখোঁ কিন্তু তুমি জানানে আমাৰ অসমত বহুত মাছ আছে মোৰ দেন 190 স্পিচিছ অফ ফিছেছ উইচ কেন বি ইউজ এজ এন একুৱাৰিয়াম ফিছেছ বা অৰ্নামেণ্টেল ফিছ আৰু অৰ্নামেণ্টেল ফিছৰ যোনটো এটা চাহিদা গ্ল'বেলি ইট ইজ কুৱাইট লাৰ্জ বহুত বেছি খুব মানে একদম মানে ইকনমিকেলি খুব ভায়েবল এটা বিজনেছ হ'ব পাৰে যদি আমি অৰ্নামেণ্টেল ফিছেছ কওঁ যেনেকৈ দৰিকণা হওক যেনেকৈ বটিয়া হওক বিভিন্ন ধৰণৰ বটিয়া আছে চেলেকণা মাছ আছে দিছ ফিছেছ কেন বি কেপ্ট ইন দ্য একুৱেৰিয়াম আমাৰ ইয়াত সৰু এণ্ড দিজ আৰ একুৱেৰিয়াম ফিছেছবোৰ আৰ জেনেৰেলি দ'জ ফিছেছ উইচ আৰ ভেৰি ব্ৰাইট এণ্ড নাইচ কালাৰ কেৰিজমেটিক কালাৰ সিহঁতে একুৱেৰিয়ামৰ ভিতৰতে ধুনীয়াকৈ থাকিব পাৰে হাৰ্ডি ফিছ হয় সেইবোৰ আচলতে আমি একুৱেৰিয়াম ফিছ বুলি কওঁ এণ্ড অসমত উই হেভ ইন আ নৰ্থ ইষ্ট এণ্ড আছাম ইন পাৰ্টিকুলাৰ উই হেভ আ গ্ৰেট পটেঞ্চিয়েল ফৰ অৰ্নামেণ্টেল ফিছৰ ওপৰত যদি মানুহে কাম কৰে এইবিলাক কিমান স্কোপ আছে ন এনেকৈ আগবাঢ়িবলৈ বিৰাট বেছি আজিকালি এইটো এটা অৰ্গেনাইজ ছেক্টৰ হৈ থকা নাই আজিকালি কি কৰে যেনেকৈ মই ক'লোঁ যে কেপচাৰ কৰে আৰু বিক্ৰী কৰে কিন্তু সেইবোৰ যেতিয়া কালচাৰ কৰিব তাৰপিছত যদি বিক্ৰী কৰে বাহিৰৰ কাণ্ট্ৰিজলৈ যায় আমাৰ ইয়াতে জেনেৰেলি ফৰেনৰ বাহিৰৰ পৰা মাছবোৰ আহে কিন্তু আমি আমাৰ মাছবোৰ যেনেকৈ আমাৰ বটিয়া মনত আছেনে বাঘ বটিয়া এটা আছিল যে গাত ষ্ট্ৰাইপ থাকে ঠিক আছে বা তোমাৰ খলিহনাটো তুমি দেখা পাবা যে পোহৰত একদম তিৰবিৰাই থাকে ৰংবোৰ চ' সেইবোৰ মাছ আমি একুৱাৰিয়ামত থ'ব পাৰোঁ সেইবোৰ আমি ইয়াৰ পৰা এক্সপৰ্ট কৰিব পাৰোঁ ইটছ আ বিগ মাৰ্কেট আচলতে পটেঞ্চিয়েল মাৰ্কেট ফৰ একুৱাৰিয়াম ফিছেছ একুৱাকালচাৰিষ্ট for those people are amazing so ma'am apuni women in fishery ba women in fish culture apuni kiba ta koisile so etu ki hoy bar ma'am okoman kobo niki মাছ আৰু মহিলা আচলতে একদম ইণ্টিগ্ৰেল জড়িত অ'কে এণ্ড দে আৰ লাইক ইয়ৰ ইটোৱে ইটো পৰিপূৰক বুলি ক'ব পাৰি কাৰণ বিকজ আমি দেখা পাওঁ যে মাছ মাৰিব যায় মতা মানুহে কিন্তু বাকীখিনি যোনটো পোষ্ট হাৰ্ভেষ্ট চিষ্টেম যেতিয়া আমি শুকাবলৈ দিওঁ টেনিং কৰোঁ চ' আমাৰ যোনটো শ্বেল্ফ লাইফ অফ দ্য ফিছ যোনটো আমি ড্ৰাই ফিছ হওক ফিছৰ আজিকালি আচাৰ বনায় বিভিন্ন ধৰণৰ বস্তু বনায় এইবোৰত উইমেন টেক দ্য ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট তাৰপিছত যেতিয়া তোমাৰ আমি দেখা পাওঁ মতা মানুহে মাছ মাৰিব যায় সেইকাৰণে দেয়াৰ ৰোল উই কনচিডাৰ ইট টু বি মোৰ ইম্পৰ্টেণ্ট বাট
কি হয় যেতিয়া ফিচাৰীত কেতিয়াবা চূণ দিব লাগে তাত ঠিক কৰিব লাগে এইবোৰ কাম কিন্তু মহিলাগৰাকীয়ে কৰে জালখন বনাবৰ সময়ত কিন্তু মহিলাগৰাকীয়ে হেল্প কৰে চেপাটো বনাবৰ সময়তো কিন্তু মহিলাগৰাকীয়ে হেল্প কৰে নট অনলি ডেট বাকি পোষ্ট হাৰ্ভেষ্ট যোনটো হয় মাছত তাতে উইমেনৰ ৰোল ইজ কোৱাইট প্ৰমিনেণ্ট আচলতে অ'কে থেংক ইউ ছ' মাছ মেম এয়া হয় ডক্টৰ পিংকি বৰুৱা তেখেত হয় এছিষ্টেণ্ট প্ৰফেচৰ ডিপাৰ্টমেণ্ট অফ জুলজি গুৱাহাটী কলেজ আৰু আজি আমি যথেষ্টখিনি মাছৰ কথা গম পালোঁ যে আমাৰ অসমৰ ইণ্ডিজিনিয়াছ মাছখিনি হেৰাই যাবলৈ আৰম্ভ কৰিছে চ' দ্য ইক' আৰ শ্ব'ত আজি ইমানখিনিয়ে আপোনাৰ লগত আকৌ এবাৰ লগ পাম ইন আৰ নেক্সট এপিছ'ড শুনি থাকিব চাই থাকিব ছুপাৰ হিটছ 93.5 ৰেড FM বজাতে ৰহো बजाते रहो